এইটো ধুনীয়া এইটোৱে পলু ৰেচিপি কোনে কোনে খাই আহিব মই বনাই আছোঁ দেখাই আছোঁ আপোনালোকক চাই থাকিব অলপ গৰম কৰিব লাগিব মানে বইল কৰি ল'ব লাগিব এইখিনি ইয়াতে এনেকৈ ঢালি দিলে হয় এতিয়া চাওক এইটো অলপ গৰম পানীত দিছোঁ ইয়াতে অকণমান নিমখ দিব লাগিব অকণমান নিমখ এতিয়া এইটো বইল হৈ গ'ল এতিয়া এইটো বন্ধ কৰি দিওঁ অ'কে সেইটো মানে মাজতে দুই পিচ কৰি দিব লাগে হাতেৰে এনেকৈ ছিঙি দিব পাৰি দুটুকুৰা কৰি ল'লে তাৰপিছত মানে তেলটো সোমাই যায় তেল মছলাটো মই এনেকৈ ফটা ফট কৰি দিবি এইখিনি হৈ গ'ল আৰু বুজিলি টুকুৰা কৰি হৈ গ'ল এতিয়া এইখিনি এতিয়া ইয়াত তেল নিমখ দি কেৰাহীত ভাজিম তাৰপিছত কি কি দিবা পিঁয়াজ দিলে হ'ব অকল পিয়াজ দিলে হৈ যাব আৰু এইটো নেক্সট হ'ব ইয়াৰ পিছত আৰু এইটো হ'ল মানে এইটো মিছা মাছ বুলি কয় আমাৰ ফালে এইটো ৰেড কালাৰ হৈ যায় এইটো যেতিয়া তেলত দিয়া যাব ৰেড কালাৰ হৈ যাব এইটো এইটো হ'ল পুঠি মাছ ইয়াতে মিক্স আছে এইটো মূৰা মাছ বুলি কয় এইটো কেৰাহী এখন পাতি ললোঁ কেৰাহী এখন গৰম হৈছে নাই হাত দি এনেকৈ চুই চাব লাগে গৰম হ'লে অলপমান তেল ঢালি দিব লাগে বেছি দিব নালাগে তেলটো এই তেল গরম হওয়ার একটা ফেন ওল সহ তেল ফেন মার যাওয়ার পিছতে তেলটো গরম হওয়া দুটামান কেঁচা জলকা ইয়া পেল খাবেন টেস্টি হয় এই কারণে খাওয়া খিনি ইয়াত এনেকৈ ঢালি দিওঁ দেখাই দিওঁ অকণমান হালধি হালধি দিলোঁ নিমখটো সোৱাদ অনুযায়ী নিমখটো দি দিলোঁ ৰেডি হৈ গ'ল এয়া এনেকৈ নমাই দিওঁ এটা খাইছো কেনেকুৱা হৈছে মোক ক'বা ভাল হৈছেনে ধুনীয়া আগত খাইছা নেকি তুমি ঠিক আছে ভাল লাগিলে লাইক কমেণ্ট কৰি দিব ভিডিঅ'টো কেনেকুৱা হৈছে এনেকুৱা কমেণ্ট কৰিলে মই আগলৈ বনাই থাকিবলৈ উৎসাহ এটা আহে ঠিক আছে